জনতাৰ বাবে মুকলি হ'ল দেশৰ প্ৰথমটো স্মাৰ্ট গ্ৰীণ হাইৱে। দেওবাৰে পুৱা প্ৰধানমন্ত্ৰী মোদীয়ে দেশবাসীৰ প্ৰতি উচৰ্গা কৰিলে ইষ্টাৰ্ণ পেৰিফেৰিয়েল এক্সপ্ৰেছৱে নামৰ হাইৱেটো। অতি কম দিনতে নিৰ্মাণ কৰি উলিওৱা হৈছে এই হাইৱেটো। হাইৱেটোত ব্যয় কৰা হৈছে 11,000 কোটি টকা। মাথো 500 দিনত নিৰ্মাণ কৰা হৈছে এই হাইৱেটো। হাইৱেটোৰ দৈৰ্ঘ্য 135 কিলোমিটাৰ। সৌৰ শক্তিৰ দ্বাৰা পোহৰৰ ব্যৱস্থা কৰা হৈছে। কেমেৰাৰ জৰিয়তে নিৰীক্ষণত থাকিব যান বাহনৰ গতি। হাইৱেটোত ৰোপণ কৰা হৈছে 2,50,000 গছ। এই হাইৱেত আছে 10খন ব্ৰিজ, 3খন ফ্লাইঅভাৰো আছে হাইৱেটোত। ৰাজধানী মহানগৰ দিল্লীত ভয়ংকৰ যানজঁটৰ পৰা সকাহ দিবলৈকে মূলতঃ এই হাইৱে নিৰ্মাণ কৰা হৈছে। দিল্লী হৈ পাঞ্জাৱ, হাৰিয়ানা, জম্মু কাশ্মীৰ আদিলৈ যোৱা হাজাৰ হাজাৰ গাড়ী এতিয়াৰে পৰা এই হাইৱেৰে ওলাই যাব পাৰিব। দিল্লী NCR, কুণ্ডলী, গাজিয়াবাদ, পালৱাল আদি ঠাইৰ মাজেৰে যোৱা এই হাইৱে 6-লেনযুক্ত। উত্তৰ প্ৰদেশৰ বাঘপথত আয়োজিত উদ্বোধনী অনুষ্ঠানত দিল্লী মিৰাট এক্সপ্ৰেছৱেটো মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অৱশ্যে এক্সপ্ৰেছৱেটোৰ আধাখিনিহে নিৰ্মাণ কৰি জনতালৈ উচৰ্গা কৰা হৈছে। বাকী থকা অংশ নিৰ্মাণ সম্পূৰ্ণ হ'লে দিল্লীৰ পৰা মিৰাটলৈ আহোঁতে লাগিব মাথো 40-45 মিনিট সময়। 14-লেনযুক্ত দিল্লী মিৰাট এক্সপ্ৰেছৱে মুকলি কৰি মোদীয়ে খোলা জীপত উঠি সফৰো কৰিলে। পথৰ দুয়োকাষে হাজাৰ হাজাৰ লোকে অভিবাদন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। মোদীৰ পিছে পিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী। দুয়োটা পথ মুকলি কৰি দিয়া ভাষণত মোদীয়ে ক'লে, দেশত অপৰাধীয়ে এতিয়া অপৰাধ নকৰাৰ অংগীকাৰ লৈছে। হাৱাই চেণ্ডেল পিন্ধিও মানুহে বিমান যাত্ৰা কৰিব পৰা হৈছে। নয়ে হাৱাই ৰুট শুৰু কৰনে কে লিয়ে উড়ান যোজনা চলাই যা ৰহি। পিছলে বৰ্ষ লগভগ 10 কৰোড় লোগো নে হাৱাই সফৰ কিয়া, য়ানি এসি ট্ৰেইন মে রেলওয়ে কে এয়ার কন্ডিশন ডিব্বে মে জিতনোনে যাত্রা কি উসসে জ্যাদা লোগো নে হাওয়াই জাহাজ মে যাত্রা কি, ইয়ে মে হিন্দুস্তান কি 4 সাল কি কথা বতা রহা। হাওয়াই চপ্পল পহননে ওয়ালা ভি হাওয়াই জাহাজ মে যায়, ইয়ে সপনা লেকর কে কাম কর রহে। নিউজ ডেস্ক রিপোর্ট, DY365।